নমস্কাৰ, দীপিকাখল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই চিৰাল লাড্ডু বনাবলৈ গৈ আছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে ভালেই পাব। যদি চাই ভাল পায় লাইক শ্বেয়াৰ কৰিব, তেন্তে বলকচোন পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লাড়ু বনাবলৈ মই এটা নাৰিকল লৈছোঁ, 250 গ্ৰাম মই চিৰা লৈছোঁ, আকৌ মই 250 গ্ৰাম গুড় লৈছোঁ। গুড়খিনি টুকুৰা টুকুৰ হৈয়ে আছে, কিন্তু মই আৰু অলপ মিহি মিহিকৈ গুড়খিনি কাটি ল'ম। গুড়খিনি মোৰ কাটি হৈ গ'ল, এতিয়া মই নাৰিকলটো চুকি ল'ম। নাৰিকলটো মই চুকি ল'লোঁ, এতিয়া মই চিৰাখিনি ভাজি ল'ম। কেৰাহী পাতি থৈ দিছিলোঁ, চিৰাখিনি দিছোঁ। চিৰাখিনি আমি ভালকৈ ভাজিব লাগিব। চিৰা যদি আমি ভালকৈ নাভাজোঁ, খাই ভাল নালাগে, লাড়ুবিলাক মচমচীয়া নহ'ব। যেতিয়া চিৰাটো ভজা হ'ব, তেতিয়া ফুটি উঠিব চিৰাবিলাক ধুনীয়াকৈ, আৰু তেতিয়া আমি নমাই থ'ব লাগিব। চিৰাখিনি ফুটিছে, মোৰ বোধে চিৰাখিনি ভাজি হৈ গৈছে। মই এবাৰ হাতেৰে তথাপি চাই ল'ম। চিৰাকেইটামান হাতেৰে মই ভাঙি চাইছোঁ, এয়া ধুনীয়াকৈ গুড়ি হৈছে, তাৰমানে মোৰ চিৰাখিনি হৈছে। এতিয়া মই চিৰাখিনি নমাই থৈ দিম। এতিয়া মই চিৰাখিনি গিলাচৰ তলিৰে অলপ ভাঙি গুড়ি কৰি ল'ম। মিক্সিত দিব নালাগে, মিক্সিত দিলে বেছি পাউডাৰ হৈ যাব, খাই ভাল নালাগিব। হয় মই গিলাচৰ তলি নাইবা হাতেৰে মোহাৰি অলপ অলপ ভাঙি দিম। এই গিলাচটোৰ তলিখনেৰে মই চিৰাখিনি এতিয়া অলপ গুড়ি কৰি গৈছোঁ। দেখিছেনে, চিৰাখিনি গুড়ি হৈছে। এতিয়া মই নাৰিকল ভাজিম। প্ৰথমতে মই নাৰিকলখিনি উঠাই দিছোঁ কেৰাহীত। নাৰিকলখিনিৰ লগতে মই একেলগে মিঠৈখিনিও দিম। এতিয়া মই মিঠৈখিনি দিছোঁ। মিঠৈয়ে নাৰিকলে মই এতিয়া ভালকৈ ভাজি ল'ম। আঠা আঠা ভাৱ নোহোৱালৈ আমি এইখিনি ভাজি থাকিব লাগিব। লাহে লাহে মিঠৈখিনি গলিবলৈ ধৰিছে। এতিয়া মই ঘনাই লৰাই গৈছোঁ যাতে তলত লাগি নধৰে। নাৰিকলখিনি প্ৰায় আঠা আঠা ভাৱ হৈছে, মই এবাৰ হাতেৰে তথাপি চাই ল'ম। এয়া মই হাতেৰে চাই দিছোঁ, সুন্দৰ আঠা আঠা ভাৱ হৈছে। এতিয়া মই ইয়াত চিৰাখিনি দিম। এতিয়া মই চিৰাখিনি দিছোঁ। চিৰা মই একেলগে গোটেইখিনি নিদিওঁ, আটাখিনি ভালকৈ মই লৰাই দিছোঁ। এইখিনি সময়ত জুইটো কমাই ৰাখিলে হ'ল। চিৰা আকৌ দিব লাগেনে মই এবাৰ চাই ল'ম। হাতেৰে চাই লৈছোঁ, অলপ ঢিলা ঢিলা হৈ আছে, মই আটাইখিনি চিৰা দি দিম। আঠা আঠা ভাৱ হৈ লাড়ু বান্ধিব পৰা হ'লে মই এইখিনি নমাই থ'ম, এবাৰ চাই ল'ম। মই চাই লৈছোঁ, এই আঠা আঠা ভাৱ হৈছে, লাড়ু বান্ধিব পৰা হৈছে। এতিয়া মই এখন ডিছত নমাই থ'ম। কেৰাহীখনতে মই আটাইখিনি নমাই ল'ম। এয়া ঠাণ্ডা নহ'বলৈ মই এইখিনি অলপ হেঁচি হেঁচি ৰাখিছোঁ। এতিয়া ইয়াৰ পৰা অলপ অলপ লৈ মই লাড্ডু আকৰত চেপ দি যাম। লাড্ডু বান্ধিবলৈ খুব সুন্দৰ হৈছে, খুব সুন্দৰকৈ বান্ধ খাইছে। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে। এনেকৈ মই আটাইখিনি লাড্ডু বনাই যাম। আপোনালোকৰ লগত কথা পাতি থাকোঁতে মোৰ প্ৰায় আটাইখিনি লাড্ডু এতিয়া বনাই হৈ গ'ল। কাঁহীখনত দেখিছেনে মই ইমানখিনি লাড্ডু পালোঁ। এতিয়া মই আপোনালোকক এখন ডিছত ধুনীয়াকৈ সজাই দেখুৱাই দিম। ভিডিঅ'টো চাই যদি উপকৃত হৈছে লাইক এটা নিশ্চয় কৰিব, আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু যিসকলে মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে, তেওঁলোকে যাতে দীপিকা ৰাখল পেজটো ফ'ল' কৰি থয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।